স্বাগতম জানাইছো মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল আপোনালোকে এতিয়া ভিডিঅ'টো ষ্টাৰ্টিং এটা ভিডিঅ' ক্লিপ চাইছিলে। এনেকুৱা এটা ষ্টেটাছ হোৱাটছএপ ষ্টেটাছ ভিডিঅ' আপোনালোকে কেনেকৈ বনাব পাৰিব আপোনাৰ নিজৰ মোবাইল ফোনত খুব ধুনীয়াকৈ, ঠিক আছে। আৰু এই ভিডিঅ'টোত মই আপোনাক গোটেইখিনি এটো যে দেখাই যাম, গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখাই যাম। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাই যাওক আৰু এনেকুৱা এটা আপোনালোকে ভাল প্ৰফেশ্যনেল হোৱাটছএপ ষ্টেটাছ ভিডিঅ' আপোনাৰ নিজৰ মোবাইল ফোনত বনাব পাৰিব, ঠিক আছে। তেনে বন্ধুসকল চাওক, ভিডিঅ'টো ক'তো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাব আৰু তাত মই কেনেকৈ কি এড কৰোঁ গোটেইখিনি আপোনালোকে ভালদৰে চাই যাব। তেতিয়াহে আপোনালোকে এটা এনেকুৱা ধুনীয়াকৈ ভিডিঅ' এডিটিং কৰিব পাৰিব, ঠিক আছে। তেনে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। সো বন্ধুসকল এনেকুৱা এটা হোৱাটছএপ ষ্টেটাছ ভিডিঅ' বনাব হ'লে আপোনালোকৰ প্ৰথমতে এটা এপ্লিকেশ্যন লাগিব আৰু সেই এপ্লিকেশ্যনটোৰ নাম হৈছে আপোনালোকৰ কিনেমাষ্টাৰ, ঠিক আছে। আপোনালোকে কিনেমাষ্টাৰ এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব। আপোনালোকে গুগল প্লে ষ্টৰটো পাই যাব, নহ'লে বা আপোনালোকে ক্ৰম ব্ৰাউজাৰত গৈ আপোনালোকে কিনেমাষ্টাৰ এপছটো ডাউনলোড কৰি ল'ব, ঠিক আছে। তাত ডাউনলোড কৰাৰ পিছত আপোনালোকে কি কৰিব লাগে সেইখিনি মই এতিয়া আপোনালোক ধুনীয়াকৈ দেখাই দিম। কিনেমাষ্টাৰ এপছটো যেতিয়া আপোনালোকে অ'পেন কৰিব আৰু অ'পেন কৰাৰ লগে লগে চাওক এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব। এইবিলাক যিহেতু মই আগত অলৰেডি ভিডিঅ' বনাই থোৱা আছে, তো এইবিলাক মই আগত কেইটামান ডিলিট কৰি দিছোঁ, ঠিক আছে। এইবিলাক মোৰ ভিডিঅ' বনাই থোৱা আছে। তো এতিয়া মই আজি আপোনালোক দেখাম যে হোৱাটছএপ ষ্টেটাছ ভিডিঅ' আপোনালোকে কেনেকৈ বনাব, ঠিক আছে। তাতো লিৰিক্স থকা, আপোনালোকে দেখিলে আখৰ যিটো গান গাব সেইটো লিৰিক্স ওলাই থকা লিৰিক্স হোৱাটছএপ ষ্টেটাছ ভিডিঅ' আপোনালোকে কেনেকৈ বনাব লাগে সেইটো মই আপোনাক দেখাই দিম। তো পোনপ্ৰথমে আপোনালোকে যেতিয়া কিনেমাষ্টাৰ এপছটো আপোনালোকে ডাউনলোড কৰিব, ডাউনলোড কৰাৰ পিছত যেতিয়া অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ আহিব। তো আপোনালোকে পোনপ্ৰথমে আপোনাক কি কৰিব লাগিব চাওক, মই আপোনাক সেইটো দেখাই দিছোঁ। তো প্ৰথমত চাওক এইটো যিটো আপোনাৰ প্লাছ অপশ্যন আছে, চিম্পল আপোনালোকে ইয়াত ক্লিক কৰি দিব, ঠিক আছে। তো ইয়াত আপোনালোকে ক্লিক কৰি দিব এই প্লাছ অপশ্যনটোত। ইয়াত মাজত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এনেকুৱা তিনিটা অপশ্যন আহিব। এতিয়া চাওক হোৱাটছএপ ষ্টেটাছ ভিডিঅ'টো আপোনালোকে কোনটো চাইজৰ বনাব বিচাৰে। আপোনালোকে চাওক এইটো চাইজৰ বনাব বিচাৰে নে এইটো চাইজৰ, এইটো ইনষ্টাগ্ৰামৰ হয়, এইটো আপোনালোকে ফেচবুক ক'ৰবাত দিব পাৰিব, লগতে এইটো হৈছে ইউটিউবৰ, আৰু মই এইটোত বনাই দেখাম, ঠিক আছে। তো চিম্পল আপোনালোকে এই চাইজটোত আপোনালোকে ক্লিক কৰি দিব আৰু এইটোত ক্লিক কৰি দিয়াৰ লগে লগে চাওক এনেকুৱা আহি যাব, আপোনাৰ ডাইৰেক্ট ব্ৰাউজাৰত আহি যাব। আৰু আপোনালোকে যিটো লিৰিক্সটো আপোনালোকে লগাব বিচাৰিছে সেই লিৰিক্সটো আপোনালোকে আগতে ইউটিউবৰ পৰা ডাউনলোড কৰি ল'ব বা ক'ৰবাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, ঠিক আছে। তো এইটো ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে যিটো ভিডিঅ'টো আছিলে সেইটো আপোনালোকে লৈ ল'ব, লিৰিক্স ভিডিঅ'টো। তো মই এতিয়া লৈ ল'ম, এইটো আছিলে ভিডিঅ'টো, এইটো চাওক। তো প্ৰথমত আপোনালোকৰ এনেকুৱা আহিব, মই অলপ চাউণ্ডটো কমাই দিছোঁ যিহেতু কপিৰাইট আহি যায়, সেইকাৰণে ইয়াত মিউজিক মই ইউজ কৰিব নোৱাৰোঁ, আপোনাক মই শুনাব নোৱাৰোঁ, বাছ দেখাই দিছোঁ। হ'লেও মই প্ৰথমতে ভিডিঅ'টো ক্লিপছটো আপোনালোকক দেখাই দিছিলোঁ, ছেইম এনেকুৱাকৈ মই আপোনালোকক এতিয়া বনাই দেখাই দিম। এইটো চাওক, এইটো এতিয়া মই যদি ইয়াত ক্লিক কৰোঁ, এইটো চাওক এইটো বাজিব লৈছে, ঠিক আছে। তো যিহেতু মই এইটো চাউণ্ডটো মই অফ কৰি থৈছোঁ, এতিয়া ইয়াত আপোনালোকে কি কৰিব লাগিব, ফটো এড কৰিব লাগিব। আপুনি যাৰ ফটো এড কৰিব বিচাৰে সেইটো আপোনাৰ কথা, আপোনাৰ নিজৰ ফটো এড কৰিব বিচাৰে যদি এড কৰিব পাৰিব, নাইবা আপোনাক বেলেগৰ ফটো যদি এড কৰিম বুলি ভাবে চ' এড কৰিব পাৰিব, ঠিক আছে। এতিয়া চাওক মই ইয়াত মোৰ নিজৰ ফটোৱে মই এড কৰিম। তো চাওক প্ৰথমত আপোনালোকে চাওক ফটো এড কৰিবলৈ আপোনালোকে যদি ইয়াত লেয়াৰ অপশ্যন আছে, লেয়াৰ অপশ্যনত আপোনালোকে এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে যদি মিডিয়া অপশ্যন আছে ওপৰত, মিডিয়া অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ডাইৰেক্টলি গেলেৰীত গুচি যাব। ইয়াৰ পৰা আপোনালোকে ফটো কপি আপোনালোকে লৈ ল'ব লাগিব, ঠিক আছে। তো আপোনালোকৰ কোন কপি ফটো আপোনালোকে ভাল লাগে, আৰু চাওক ফটো কপিৰ আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰিব লাগিব। যি কপি ফটো আপোনালোকে ল'ম বুলি ভাবে সেই ফটো কপি আপোনালোকে বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি ল'ব, ঠিক আছে। তো ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ ৰিমুভ কৰে সেইটো যদি নাজানে, মই অলৰেডি ভিডিঅ' বনাই থোৱা আছে, তাত গৈ আপোনালোকে চাই ল'ব পাৰে। চাওক ফটোটো আপোনালোকে যিটো য'ত আছে আপোনালোকৰ ফটো কপি, সেই ফটো কপি আপোনালোকে লৈ ল'ব। মই এই ফটো কপি মই ল'ম, এইটো চাওক মই এইটো ক্লিক কৰি দিলোঁ, ঠিক আছে। তো এইটো ক্লিক কৰি দিয়াৰ পিছত এইটো চাওক এইটো হৈ গ'ল। তাৰপিছত এইটো এতিয়া চাওক ইয়াত আখৰটো যিহেতু এটা তলত ওলাই আছে, হয়নে। এইটো কি কৰিব লাগিব সেইটো মই আপোনাক দেখাই দিম। প্ৰথমতে আপোনালোকে এই ভিডিঅ'টো যিমান দীঘল আছে চাওক, এই ভিডিঅ'টো যিমান দীঘল আছে সিমান দীঘল আপোনালোকে এই ফটো কপি বহাই ল'ব। তো এইটো ইয়াত আপোনালোকে ইয়াত ধৰি ফটো কপি এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো যোনটো ৱেল অপশ্যন আছে সেইটো আপোনালোকে ধৰি পিনে এনেকৈ টানি দিব, ঠিক আছে। তো ৰাইট চাইডলৈ এনেকৈ টানি দিব। তো ভিডিঅ'টো যিমানটো আছে সিমানটোলৈকে আপোনালোকে লৈ ল'ব। চাওক এইটো মোৰ ফুল হৈ গ'ল। তাৰপিছত আপোনালোকে এই কপিটোৱে যদি আকৌ লগাম বুলি ভাবে চ' এইটো যদি আপোনালোকে ডুপ্লিকেট কৰি ল'ব লাগিব। এইটো ডুপ্লিকেট কৰিব হ'লে কেনেকৈ কৰিব চাওক, এই ফটো কপি এইটো তলৰ লেয়াৰটোত আপোনালোকে এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ওপৰত আপোনালোকে ইয়াত চাওক, লেফ্ট চাইডত 3 ডট আছে, 3 ডটত আপোনালোকে এবাৰ ক্লিক কৰিব। তাৰপিছত ইয়াত লিখা আছে চাওক ডুপ্লিকেট বুলি ওপৰত, তো ডুপ্লিকেটত আপোনালোকে এবাৰ ক্লিক কৰি দিব। তো ইয়াত এইটো মোৰ এতিয়া ডুপ্লিকেট কপি এটা হৈ গ'ল, ঠিক আছে, দুটা লেয়াৰ হৈ গ'ল। তাৰপিছত আপোনালোকে চাওক একপি ফটো মই এনেকৈ ধৰি পিনে এনেকৈ টানি দিম, এনেকৈ ছাইডত টানিলোঁ, ঠিক আছে।
এইটো এনেকৈ আনি দিলোঁ। তাৰপিছত এইটো ফাৰ্ষ্ট কপি যিটো আছিলে এইটো মই অলপ ইয়াত ধৰি পেলাই অলপ চাইজটো মই ডাঙৰ কৰি দিম। এনেকৈ চাওক চাইজটো ডাঙৰ কৰি দিম, ঠিক আছে। এইটো চাইজটো মই ডাঙৰ কৰি দিলোঁ এইটো। তাৰপিছত আপোনালোকে ইয়াৰ কালাৰটো অকণমান বেলেগ কৰি দিব, ঠিক আছে। এইটো কালাৰটো বেলেগ কৰিব হ'লে আপোনালোকে এইটো এনেকৈ অপশ্যনত যাব। এইটো লেয়াৰ মই যিহেতু কথা কৈ আছিলোঁ, এইটো ছেকেণ্ড নাম্বাৰটো। তাৰপিছত ইয়াত ক্লিক কৰাৰ পিছত ইয়াত এইখিনি অপশ্যন আহি যাব। ইয়াত আপোনালোকে তলত যাব, এনেকৈ গৈ পিনে আপোনালোকে কালাৰত গৈ পিনে কালাৰটো চেঞ্জ কৰিব বিচাৰে যদি কালাৰ চেঞ্জ কৰিব পাৰিব, নাইবা আপোনালোকে বেলেগ হেৰি কৰি ল'ব পাৰিব, ঠিক আছে। মই কালাৰ চাওক কালাৰ ফিল্টাৰ য'ত লিখা আছে ইয়াত ক্লিক কৰিলোঁ। ইয়াত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে কালাৰকেইটা আপোনালোকে চুজ কৰি ল'ব লাগিব, ঠিক আছে। মই চাওক এতিয়া কালাৰকেইটা মই চুজ কৰি লৈছোঁ। আপুনি ভিডিঅ'টো ধুনীয়াকৈ চাই গৈ থাকক। এইটো চাওক এনেকুৱা হৈ থাকিব। আপুনি ধুনীয়াকৈ চাই যাওক, মই আপোনাক দেখাই গৈ আছোঁ। এনেকৈ আপোনালোকে যেতিয়া কালাৰটো চেঞ্জ কৰি ল'ব, কৰি লোৱাৰ পিছত আপোনালোকে এতিয়া কি কৰিব লাগিব সেইটো মই আপোনাক দেখাই দিছোঁ। চাওক এতিয়া আপোনালোকে চাওক এইখিনি এতিয়া যিহেতু আখৰখিনি তলত হৈ আছে, ঠিক আছে। আখৰখিনি তলত হৈ আছে, এইটো এতিয়া ওপৰত আনিব লাগিব। তো কেনেকৈ আনিব সেইটো মই আপোনাক দেখাই দিছোঁ। চিম্পল আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব যিটো ফটো আছে, তাৰপিছত তলত যাব। তলত গৈ পেলাই যিটো ব্লেণ্ডিং বুলি অপশ্যন আছে, ব্লেণ্ডিঙত আপোনালোকে এবাৰ ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াত চাওক স্ক্ৰীণ বুলি লেখা আছে, ঠিক আছে। এই চাওক স্ক্ৰীণ বুলি, এইটো যিটো স্ক্ৰীণ বুলি লেখা আছে, চিম্পল আপোনাৰ স্ক্ৰীণত এবাৰ ক্লিক কৰি দিব, তাৰপিছত ৰাইট কৰি দিব, ঠিক আছে। এইটো চাওক ৰাইট কৰি দিব। তাৰপিছত এই চাওক মই এবাৰ এতিয়া প্লে কৰি আপোনালোকক দেখাই দিছোঁ। এইটো চাওক আখৰটো আহি আছে, দেখিছেনে। আৰু আপোনালোকে এটা কাম কৰিব, এইটো যিহেতু হেৰি আছে ইয়াৰ কোৱালিটিটো অলপ কমাই দিব, ঠিক আছে। মই ইয়াৰ কোৱালিটিটো অলপ কমাই দিম। এইটো কোৱালিটিটো অলপ কমাই দিম, এনেকৈ আন্ধাৰ কৰি দিছোঁ, ঠিক আছে। তেনেকৈ আপোনালোকে কোৱালিটি কমাই ল'ব। চাওক এতিয়া স্পষ্টকৈ আহিছে, দেখিছেনে। এইটো স্পষ্টকৈ আহিছে, ঠিক আছে। এইটো চাওক তো একদম এনেকৈ ধুনীয়াকৈ আপোনালোকে এনেকৈ আখৰবিলাক আহিব। গানটো মই আপোনালোকক অলপমান শুনাই দিছোঁ। এইটো চাওক আপোনালোকে চাই লওক ভালকৈ। এইটো গানটো মই অলপমান শুনাই দিছোঁ। চ' আপোনালোকে গানটো এনেকৈ শুনিলে, ঠিক আছে। মই এতিয়া আকৌ চাউণ্ডটো কমাই দিছোঁ। আৰু এতিয়া ইয়াত আপোনালোকে কি কৰিব, চাওক ইয়াত আপোনালোকে এতিয়া টেম্পলেট এতিয়া লগাব লাগিব। তো আপোনালোকে ইউটিউবৰ পৰা আপোনালোকে কালাৰিং টেম্পলেট বুলি আপোনালোকে ইউটিউবৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তো সেইটো আপোনালোকে ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত এড কৰিব লাগিব। চ' এড কৰিব হ'লে আপোনালোকে কেনেকৈ কৰিব সেইটো মই আপোনাক দেখাই দিছোঁ। এড কৰিবলৈ আকৌ আপোনাৰ লেয়াৰত অপশ্যনত ক্লিক কৰিব। লেয়াৰত ক্লিক কৰাৰ পিছত আকৌ মিডিয়াত ক্লিক কৰিব। আৰু মিডিয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত চব ক'ত আছে ভিডিঅ'টো আপোনালোকে নিজে বিচাৰি ল'ব পাৰিব, ঠিক আছে। যিহেতু মই ভিডিঅ'টো বিচাৰি লৈছোঁ, মই আপোনাক দেখাই দিম, ঠিক আছে। মই ভিডিঅ'টো লৈ লৈছোঁ, ৰ'ব। তো আপোনালোকে এনেকৈ বাউণ্ডাৰী এটা লৈ ল'ব। চাওক এইটো মই বাউণ্ডাৰী লগাই লৈছোঁ। এইটো চাওক ইয়াত দেখিছে, এইটো অলপ দেখিবলৈ শুৱনি আছে। এতিয়া ইয়াৰ ওপৰত আৰু এটা টেম্পলেট লাগিব, ঠিক আছে। চ' বাউণ্ডাৰী টেম্পলেটটো লোৱাৰ পিছত মই আকৌ মিডিয়াত ক্লিক কৰিম, লেয়াৰত ক্লিক কৰিম, মিডিয়াত ক্লিক কৰিম। আৰু মোৰ ভিডিঅ'টো টেম্পলেটটো য'ত আছে মই তাৰ পৰা মই এইটো বিচাৰি ল'ম, ঠিক আছে। আপোনালোকে তেনেকৈ আপোনালোকে য'ত থাকে আপোনালোকে য'ত ডাউনলোড অপশ্যনত গৈ পিনে আপোনালোকে বিচাৰি ল'ব পাৰিব, ঠিক আছে। টেম্পলেটটো এনেকুৱা আপোনালোকে লগাই লোৱাৰ পিছত এতিয়া আপোনালোকে চাওক ইয়াত এতিয়া মোৰ কি আছে একো দেখুওৱা নাই, ঠিক আছে। ইয়াত চাওক ইয়াত অকল এনেকুৱাকৈ দেখাই আছে। তো এতিয়া মই এইটো যিহেতু ফটোখিনি মোৰ লুকাই গ'ল, সেইখিনি এতিয়া আকৌ কেনেকৈ উলিয়াব। যিটো টেম্পলেট চাওক মই এইটো টেম্পলেট লৈছোঁ, টেম্পলেটটোত আপোনালোকে এবাৰ ক্লিক কৰিব। আকৌ আপোনালোকে ব্লেণ্ডিং অপশ্যনটোত যাব। এইটো হৈছে ব্লেণ্ডিঙত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে কোনটোত ক্লিক কৰিব মই সেইটো এই চাওক স্ক্ৰীণত আপোনালোকে আকৌ এবাৰ ক্লিক কৰিব, ঠিক আছে। এইটো স্ক্ৰীণ বুলি লেখা আছে, স্ক্ৰীণটো আপোনালোকে ক্লিক কৰি ৰাইট কৰি দিব, ঠিক আছে। আৰু এতিয়া ভিডিঅ'টো মোৰ ফাইনেলি হৈ গৈছে আৰু, ঠিক আছে। এইটো চাওক এনেকুৱাকৈ আহিছে, দেখিছে কিমান ধুনীয়া লাগিছে। চাওক এইপিনে আপোনাৰ আখৰখিনি ওলাই আছে আৰু এনেকুৱা আহি আছে, একদম এনেকুৱা খুব ধুনীয়াকৈ আপোনালোকে এটা ভিডিঅ' এডিটিং কৰিব পাৰিব, ঠিক আছে। ইয়াত আপোনালোকে যদি আৰু কিবা ইফেক্ট লগাম বুলি ভাবে চ' লগাই ল'ব পাৰিব, ঠিক আছে। এনেকৈ কৰি পিনে আপোনালোকে ধুনীয়াকৈ এটা ভিডিঅ' আপোনালোকে নিজৰ মোবাইলত আপোনালোকে হোৱাটছএপ ষ্টেটাছ ভিডিঅ' আপোনালোকে ধুনীয়াকৈ এনেকৈ লগাব পাৰিব। আৰু এইটোত আপোনালোকে ছেভ কৰিবলৈ আপোনালোকে কি কৰিব লাগিব সেইটো চাওক। ছেভ কৰিবলৈ আপোনালোকে এই কাৰ চিনডালত আপোনালোকে এবাৰ ক্লিক কৰিব। এই কাৰ চিনডালত আপোনালোকে এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত য'ত লিখা আছে এক্সপৰ্ট বুলি, চিম্পল আপোনালোকে এক্সপৰ্টত আপোনালোকে য'ত লিখা আছে এক্সপৰ্টত আপোনালোকে এবাৰ ক্লিক কৰি দিব, ঠিক আছে। আৰু এক্সপৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ভিডিঅ'টো ছেভ হ'বলৈ ধৰিব। এনেকৈ আপোনাৰ আঁচ বহিব, চাওক
এনেকৈ এইটো এক্সপৰ্ট ক্লিক কৰিলে এনেকৈ আহি গ'ল। এইটো যেতিয়া মোৰ ফুল হৈ যাব এনেকৈ আঁচটো, তেতিয়া মোৰ ভিডিঅ'টো ছেভ হৈ যাব, ডাইৰেক্টলি মই গেলেৰীত গুচি যাব। যিহেতু মই এইটো ছেভ নকৰোঁ, মোৰ আছেই বনাই থোৱা। তো এনেকৈ আপোনালোকে কি কৰিব পাৰিব, কাইনমাষ্টাৰৰ পৰা হোৱাটছএপ ষ্টেটাছ ভিডিঅ' আপোনালোকে ধুনীয়াকৈ বনাব পাৰিব। ঠিক আছে, তেন্তে বন্ধুসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। তো এনেকুৱা যদি নতুন নতুন ভিডিঅ' নটিফিকেশ্যন লাগে বা এনেকুৱা যদি ভিডিঅ' চাই থাকিম বুলি ভাবে, সব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকন দবাই অলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি এনেকুৱা মই ইনফৰমেশ্যন ভিডিঅ' দিওঁ সব প্ৰথমতে আপোনালোকে চাবলৈ পাব। লগতে ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে প্লিজ জনাবলৈ নাপাব। লগতে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। তেনে বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিল, পুনৰ নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। বাই।